গুৱাহাটী জিলা পুথিভঁৰালত শুকুৰবাৰে অনুষ্ঠিত হয় এখন পুতলা নাট সুৰজিত একাডেমি আৰু মুকক পাপেট থিয়েটাৰৰ উদ্যোগত অনুষ্ঠিত হয় প্ৰায়চিত্ৰ নামৰ পুতলা নাটখন। গান্ধীজীৰ শৈশৱকালৰ ওপৰত আধাৰিত নাটখনৰ ৰচনা আৰু পৰিচালনা বিনীতা দেৱীৰ। পুতলা নাটখনিত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে মুখ্যমন্ত্ৰীৰ আইনী উপদেষ্টা শান্তনু ভঁৰালী, ৰাজ্য চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ সঞ্চালক বিষ্ণু কমল বৰাৰ লগতে আকাশবাণী গুৱাহাটীৰ সঞ্চালক ৰাজীৱ বৰুৱা। প্ৰণাম, কাল হমনে ক্যা পঢ়া থা বচ্চো? রাম জী কা বনবাস। হ্যাঁ, রাম জী কা বনবাস। প্রভু শ্রী রাম জব 14 সাল কে বনবাস কা সময় ব্যতীত কর রহে থে, তবি রাবণ মাতা সীতা কা হরণ করকে উনকো লঙ্কা লে গয়া। উসকে বাদ ক্যা হুয়া গুরুজী? उसके बाद हनुमान जी सीता माता के पास लंका जाते हैं और सीता माता को प्रभु राम का दिया सोने की अंगूठी देते हैं। प्रभु श्री राम हनुमान जी और अपने वानर सेना के साथ सेतु बनाकर, रावण हमेशा अन्याय की राहों पर चलता था और प्रभु राम हमेशा न्याय की राहों पर चलते थे। उनका नाम है प्रायश्चित। মানে আমি নাটকখন রচনা করছো, নাটকখন ময়ে রচনা করছো আর পরিচালনাও ময়ে করছো। এইটো পুতলা নাট আর আমি কেবল তারমানে সূতা পুতলাই করে না থাকি, গ্লভ পাপেট, রড পাপেট, সেডো পাপেট বিভিন্ন ধরনের পুতলাবুর আমি করে আছো, যাতে এতিয়া নতুন যুবচাম শিশুসকল আমি আকর্ষিত করব পাৰোঁ। গতিকে এই নাটখন আমি গ্লভ পাপেট আর রড পাপেট মিক্স করে আমি তেনেকুৱাকে করছো। আর এইটো সেই মহাত্মা গান্ধী তারমানে শিশুকালত কেনেকুৱা ধরনের সত্যর প্রতি আকর্ষিত হয় আর সত্যর প্রতি আকর্ষিত হওয়ার আগতে মানে বন্ধুসকলের কবলত পড়ি কেনেকৈ চুরি করবলৈ বাধ্য হয়েছিল কেনেকৈ।